Hello everyone, মই মনমি আমৰ আন এটি ভিডিঅলৈ স্বাগতম জনাইছোঁ আৰু আজি আহিছে আলহী এইটো পোৱালি এইটো হৈছে মোৰ ডাঙৰ দাদা লয় নামটো কৈ দিয়া তোমাৰ লভ্যাংশী গগৈ আৰু নামটো কোনে দিলে এইফালে আহাচোন পোহৰটো কম হৈছে এইফালে আহা অঁ নামটো কোনে দিলে তোমাৰ পাপা পাপাই কেতিয়া দিলে পাপাই এই নহয় যে আৰু দেই পেহাইহে দিছিলে হয় নাই পেহাই দিছিলে পাহৰি থাকিলে নি আৰু কোন ক্লাছত পঢ়া তুমি প্ৰি নাৰ্চাৰীত ক'ত পঢ়া কৈ দিয়া আকৌ হয় নেকি কাৰ লগত আহিলা আৰু মই ভিডিঅ'টো আজি ষ্টাৰ্ট কৰিছোঁ এতিয়া সন্ধিয়াই হ'ব হ'ল ভাবিলোঁ আগবেলা সময় নাপালোঁ মানুহ নাছিলে যিহেতু আৰু মা গ'ল ঘৰলৈ এতিয়া আহিলে লভ্যাংশ আমাৰ আৰু লভ্যাংশৰ মাক ডাঙৰ নম্বৰ তাই ধুই আছে বাচন আৰু ৰুটি বনালোঁ মই বনালোঁ ৰুটি আৰু ৰুটি খাই মেলি সিহঁতি বাচন ধুই আছে আৰু মই খালোঁ ভাত লভ্যাংশে খালে ভাত হয় নহয় হে আমি দুটাই ভাত খালোঁ আৰু এতিয়া উঠিলে ভাইটি ভাইটি কান্দিছে এতিয়া যাওঁ তাৰ ওচৰলৈ বাবু নতুন ফোনৰ পাৰ্টি দিবানে হে অঁ নহয় নহয় নানিলাই দেখোন কি এনে আকৌ আনিলেহে সময় নহ'ল কৈ দিয়া আকৌ সময়ে নহ'ল ভাইটি ওচৰলৈ আহিল কৈ দিয়া অঁ পইচাটোকে দি থৈ যাবা দেই খাবলৈ কিবা এটা খাম আৰু মই দেই আৰু মই এতিয়া আপোনালোকক এটা বস্তু দেখাম দেই এটা ভাল লগা কথা ভাল লগা মানে কি নিজৰ উপাৰ্জনে যেতিয়া মোবাইল লোৱা হয় খুব ভাল লাগে নিজৰ উপাৰ্জনে মোবাইল বুলিয়ে নহয় যিকোনো বস্তু ল'ব পাৰিলে ভাল লাগে আৰু এইটো মোবাইল এইটো মোবাইল ৰিয়েলমি আৰু 90 নিজৰ উপাৰ্জনৰ টকাৰে লৈছে এইটো ভাল লগা কথা এগৰাকী নাৰী যেতিয়া নাৰী এগৰাকীয়ে নাৰী বুলি নহয় বাৰু দেই মই কৈছোঁহে কথাষাৰ কিন্তু নিজৰ উপাৰ্জনে যেতিয়া এজন মানুহে এটা বস্তু ল'ব পাৰে তেতিয়া খুব ভাল লাগে ন এইটো তাই নিজৰ উপাৰ্জনে লৈছে এইটো মোবাইল ৰিয়েলমি মই অকণমান খুলি দেখাই দিম আনবক্সিং কৰা হৈ গ'ল কালি মই ভিডিঅ' কৰিবলৈ নহ'ল তাই যিহেতু কালি আমাৰ ঘৰলৈ আহিলে তেতিয়া আহোঁতে লৈ আহিছে আৰু কৈছে কথাখিনি ভাল লাগিছে সেইবাবে আৰু মই অকণমান মোবাইলটো দেখাই দিছোঁ আৰু মোবাইলটো হৈছে এইটো যোৱাকালি আনবক্সিং কৰা হৈ গ'ল আৰু কি হ'ল কালি অকণমান মই ভিডিঅ' কৰিছিলোঁ বাৰু দেই মোবাইলটো ভালে পালোঁ ইমান বেয়া নহয় আৰু ভিডিঅ' কোৱালিটি হওক ফটো কোৱালিটি হওক ভালে পালোঁ বাকীখিনি চোৱা নাই কেনেকুৱা কি দেই মই যিখিনি চাইছোঁ সেইখিনিহে কৰিছোঁ আৰু কৈছোঁ আপোনালোকক আৰু ভালেই লাগিলে বাৰু যিহেতু নিজৰ উপাৰ্জনৰ টকাৰে লোৱা সেইবাবে মই আপোনালোকৰ লগত কথাখিনি শ্বেয়াৰ কৰি দিলোঁ আৰু সেইফালে ডাঙৰ নবৌ শুই আছে কণমানিটোলৈ এইটো বাবু বাবুৱে মোবাইলৰ মেকানিক হয়নে বাবু খুলিলানে মোবাইলটো এতিয়া মই চাই থৈ আহোঁগৈ আমাৰ কুকুৰটোৱে কিনো কৰিছে কেনেকুৱাটো কৰিছে দিছে ওপৰলৈ যাব এতিয়া ৰাতিপুৱা যে মায়ে যে পিটিছিলে তোক ভিডিঅ'কেইটা দিবি দে ধুন দেই তোৰ ওচৰতে থাকিলে কেনেকুৱা দিছে মায়ে ৰাতিপুৱা দেৰিকে উঠাৰ কাৰণে তাক উঠ উঠ কেইটা বাজিলে টাইমটো কৈ দিয়কচোন মা টাইমটো কৈ দিয়ক কেইটা বাজিলে কি কাঠখৰি নাই নেকি তাক লৈ আনো এইখিনিতে ন এতিয়া মই আহিলোঁ কিটচেনলৈ আৰু আজি বইল চব্জি বনাম সেইবাবে এইখিনি নিউটলা মই ইয়াতে গৰম পানী দি দিম মানে ভালকৈ কোমল হোৱা নাই সেইবাবে গৰম পানী অলপ দি দিছোঁ আৰু এইফালে পনীৰ আজি পনীৰ নিউটলা আৰু মিক্স চব্জি বইল কৰিম আৰু কেনেদৰে কৰিম তাৰে অকণমান মই দেখাম আপোনালোকক এতিয়া মই এইখিনি ৰেডি কৰিলোঁ এতিয়া মই পনীৰ টুকুৰা কাটি ল'ম বৰ বেছি সৰু নকৰোঁ কাৰণ বইল চব্জি যে সেইবাবে ডাঙৰকৈ দিলে ভাল লাগে খাই মই ডাঙৰ ডাঙৰকৈ দিম
এতিয়া মোৰ পাচলিখিনি ৰেডি হৈ গ'ল। জাতিলাও লৈছোঁ, ফেচবিন আৰু কেঁচা মটৰ, গাজৰ, আলু আৰু কি কি পাৰে আপোনালোকে এড কৰিব পাৰে। মোৰ আৰু পাচলি নাই যিহেতু, বেঙেনা চেঙেনা আছে হ'লেও মানে বেঙেনাটো দিব নোৱাৰি, বেয়া লাগিব বইল চব্জিত, সেইবাবে বেঙেনা এড কৰা নাই। আৰু এইখিনি পনীৰ আৰু দিম মই লগতে মচুৰ দাইল, এইখিনি মই ধুই ৰাখিছোঁ। আৰু এইখিনি মই এতিয়া এই কুকাৰটোতে মই ভৰাই ল'ম। এতিয়া মই পাচলিখিনি এই কুকাৰটোতে সকলোখিনি ভৰাই ল'ম, আৰু সকলো মানে লগত মই পনীৰ নিদিওঁ, এতিয়া নিদিওঁ, বৰ্তমান যেতিয়া সিজি যাব তাৰ পাছত মই পনীৰখিনি এড কৰিম। আৰু কেনেদৰে কি কৰিম চাই থাকক ভিডিঅ'টো আপোনালোকে। আৰু মচুৰ দাইলখিনি দি দিম, লগতে দিম এইখিনি, এই নিউটলাখিনিও দি দিম। এইখিনি মই ভালদৰে ধুই থৈছিলোঁ, তথাপিতো আৰু অকণমান গৰম পানী দি এনেদৰে ৰাখিছিলোঁ। আৰু এইখিনি মই এড কৰি দিম ইয়াতে। আৰু এতিয়া মই ইয়াতে দিম নিমখ আন্দাজ মতে। আৰু বইল শাকখিনি মোৰ হৈ গ'ল, দুটা চিটি দিলোঁ। আৰু এতিয়া মই ইয়াতে পনীৰ দি 5 মিনিট উতলিব দিম। আৰু এইখিনি মোৰ 5 মিনিট হৈ গ'ল, ইয়াতে মই বাটাৰ 1 চামুচ দি দিছোঁ ডাঙৰ চামুচে। আৰু এতিয়া মই ইয়াতে ধনিয়া পাত দি দিছোঁ। মই কিন্তু পিঁয়াজ আৰু ৰচুন আদা এইবিলাক ব্যৱহাৰ কৰা নাই। এতিয়া মোৰ বইল চব্জিখিনি ৰেডি হৈ গ'ল। আৰু আপোনালোকে যদি এনেদৰে খোৱা নাই বনাই খাব পাৰিব, আৰু খুবেই টেষ্টি হয়। যিহেতু মই বাটাৰ দি দিছোঁ, আপোনালোকক কৈছোঁৱে মই ৰচুন আদা আৰু পিঁয়াজ একো ব্যৱহাৰ কৰা নাই। আৰু মই ভিডিঅ'টো ইমানতে সামৰি দিছোঁ, আৰু এটি নতুন ভিডিঅ' লৈ আহিবলৈ পুনৰ চেষ্টা কৰিম আপোনালোকৰ মাজলৈ। তেতিয়াহ'লে আজিলৈ আহিছোঁ, বাই বাই।